Indian National Congress for as a nomination file question. আপোনাৰ ইকেন সব কুট এটা বৰ্তমান লৈকে তিনিজন নমিনেশ্যন পেপাৰ পালো, তাৰে ভিতৰত চি পি এম এল কেণ্ডিডেট এজন আছে আৰু এ পি চি আৰ চি কেণ্ডিডেট এজন আছে আৰু আহি আছে আমাৰ ৰুলিং পাৰ্টি বি জে পি কেণ্ডিডেট। আমি টোটেল 4-5 জনৰ ভিতৰত কণ্টেষ্ট হ'ব। আপোনাৰ তাতে পৰা কাৰ লগত কণ্টেষ্ট হ'ব বুলি ভাবিছে? ৰুলিং পাৰ্টি বি জে পিৰ লগত কণ্টেষ্ট হ'ব। আৰু আপোনাৰ কিবাটো ই মেইন অবজেক্টিভটো কি আছে? মোৰ এনে অবজেক্টিভ, আমাৰ লাংহিন হোমষ্টেত বহুত সমস্যা আছে। চেলাবৰ আজিলৈকে মাটি পট্টা হোৱা নাই, এই চেলাবৰ মাটি পট্টাৰ কাৰণে আমি কাম কৰিম বুলি ভাবিছোঁ। লগতে আমাৰ কাৰ্বি আংলৰ যিটো সমস্যা 241 আৰ্টিকেল এ, এইটো ইমপ্লিমেণ্টেশ্যনৰ কাৰণে আমি মাত মাতিম। তাৰ বাহিৰেও আমাৰ বড়ো জাতিৰ কাৰণে যিটো 6 ডিগ্ৰী ইছ্যু, ইও আজি ইণ্ডিয়ান গভৰ্ণমেণ্ট, আসাম গভৰ্ণমেণ্ট আৰু বড়ো সংগঠনৰ লগত এগ্ৰিমেণ্ট কৰি থোৱা আছে, এইটো ইমপ্লিমেণ্টৰ কাৰণে মাত মাতিম। তাৰ বাহিৰেও আমি গুণগত শিক্ষাৰ কাম কৰি যাম, আমাৰ ৰাস্তা ঘাটত কাম কৰি যাম, ৰাইজৰ সকলোৰে সম অধিকাৰ সম উন্নয়নৰ স্বাৰ্থত কাম কৰি যাম। এই কিছু প্ৰতিজ্ঞাবদ্ধ কৰি পেলাই মই আহিছোঁ আৰু লগতে আমাৰ দলীয় হাইকমাণ্ডৰ নিৰ্দেশ মৰ্মে গোটেই কামটো কৰি যাম বুলি ভাবিছোঁ। থেংক ইউ।